লখিমপুৰ সুপাৰ মাৰ্কেটৰ বিশাল মেগা মাৰ্টত সামগ্ৰী বিখংগতি ধৰা পৰাৰ পাছতেই অভিযান চলোৱা হৈছে সুপাৰ মাৰ্কেটৰ বিশাল মেগা মাৰ্টত আৰু অভিযানকাৰী দলে অভিযান চলাই বহু বিখংগতি ধৰা পেলাবলৈ সক্ষম হৈছে হাতে লুটে ধৰা পেলাইছে বিখংগতিপূৰ্ণ সামগ্ৰী জনাইছে বহুতৰ বিস্তৃত খবৰ এবাৰ গুৱাহাটী সুপাৰ মাৰ্কেটৰ বিশাল মেগা মাৰ্টত অভিযান বৈধ পরিমাণ বিজ্ঞান নিয়ন্ত্রক পরিদর্শকরে অভিযান বিশাল মেগামার্টত উপস্থিত হয়েছে অভিযানকারী দল আর ইতিমধ্যে অভিযান চলা হয়েছে অভিযানকালত ধরা পড়িল বিশাল মেগামার্টর সামগ্রী বিক্রীত বিসঙ্গতি 199 টাকার পুতলা বিক্রি করা হয়েছে 999 টাকা গ্রাহকক দিয়া হয়েছে রামঠগন 199 টাকার পুতলা 999 টকাত বিক্রি করা হয়েছে আর টাইম এইটর অভিযানের বৃহস্পতিবারে ধরা পড়েছিল প্রতিষ্ঠানটির লুণ্ঠন রাজ আজ বৈধ পরিমাণ বিজ্ঞান নিয়ন্ত্রক দল উপস্থিত হয়ে হাতে লুটে ধরা পেলাইছে বিসঙ্গতি সামগ্রী অধিক দামত বিক্রি করার অপরাধত অভিযানকালত জাননী বিশাল মেগামার্ট কর্তৃপক্ষলে অভিযানকারী দলের ইতিমধ্যে জাননী দিয়া হয়েছে সামগ্রী যেহেতু বিসঙ্গতি ধরা পড়েছে গুয়াহাটী সুপাৰ মার্কেটের বিশাল মেগামার্টত 199 টাকার পুতলা 999 টাকার বিক্রি হওয়ার পাছতে এক প্রতিক্রিয়া সৃষ্টি হয়েছিল গ্রাহক সজাগ হওয়ার বাবে এই বিসঙ্গতি ধরা পেলাবলে সক্ষম হয়েছে আর এনেদরে গ্রাহকক রাম ঠগন দিয়ার অভিযোগ উত্থাপন হয়েছে বিশাল মেগামার্টর বিরুদ্ধে কিয়নো 999 টাকার পুতলা বিক্রি করা 199 টাকার পুতলা 999 টাকাত বিক্রি করা হয়েছে আর টাইমেটর সাংবাদিক বিশাল মেগামার্টত উপস্থিত হয়েছিল আর বিশাল মেগামার্টত উপস্থিত হয়ে আমি ইতিমধ্যে আমি দেখাইছিল বহু বিসঙ্গতিপূর্ণ সামগ্রী গ্রাহকক রাম ঠগন দি বিক্রি করা হয়েছে কিয়নো 199 টাকার পুতলা গ্রাহকে ক্রয় করেছে 999 টাকাত আর ইয়ার পাছতেই প্রতিক্রিয়া সৃষ্টি হয়েছিল জবাবদিহি করা হয়েছিল বিশাল মেগামার্ট কর্তৃপক্ষক আর আজি অভিযানকারী দল এনেদরে উপস্থিত হয়েছে অভিযান চলা হয়েছে প্রতিবিধ সামগ্রী তন্ন তন্নক অভিযান চলাইছে অভিযানকারী দলে কিয়নো বিসঙ্গতিপূর্ণ সামগ্রী বিক্রি করার অভিযোগ উত্থাপন হয়েছিল গ্রাহক সজাগ হওয়ার বাবেই প্রতিবাদ করেছিল আর তার পাছতেই প্রতিক্রিয়া সৃষ্টি হয়েছিল হুলস্থুলিয়ার পরিস্থিতি সৃষ্টি হয়েছিল টাইমেটর সাংবাদিক উপস্থিত হয়েছিল বিশাল মেগামার্টত আর ইতিমধ্যে অভিযানকারী দল উপস্থিত হয়েছে আজির দিনটির অভিযান চলা হয়েছে বৈধ পরিমাণ বিজ্ঞান নিয়ন্ত্রক পরিদর্শকর দলে এনেদরে প্রতিবিধ সামগ্রী তালাশি চলাইছে অভিযান অভিযান চলা দেখিলে পাওয়া গেছে আর বিভিন্ন সামগ্রী বিসঙ্গতি ধরা পেলাইছে অভিযানকারী দলে এই মুহূর্তে আমার হাতত মন্তব্য আছে হে মন্তব্য শুনক যে 99 তাত এম আর বি যেটা স্লিপখন আহে এম আর বিখনত আহে আপনার 999 মানে 999 যত এটা মানে 900 টাকার খেলি মেলি ন মানে এখেতসকলে 900 টাকা বেশিকে হেৰি কৰিছে গ্রাহকৰ পৰা অতিরিক্তভাবে 900 টাকা লৈছে আর এই ধরনের যেহেতু এখেতে আমি এখেতসকলৰ মানে ইয়াতে পাইছো মানে প্রেমিসেসতে পাইছো সেইখানে এইখিনি বস্তু এখেতসকলে আমি বিক্রি করব কারণে রাখি থা বলে এইখিনি অভিগ্রহণ করা হব নহয় নহয় আপুনি আঁতৰাইছে আমি অহাৰ পাছত আঁতৰাইছেতো আমি অহাৰ পাছত আঁতৰাটো আঁতৰা বুলি নকয় কাষ্টমাৰৰ কথাখিনি এনেকুৱা যে এইটো কাৰণত এইটো অফেন্স এই আৰু কথাটো হৈছে এতিয়া গ্ৰাহকে এই ধৰণৰ এনেকুৱা ধৰণৰ এখেতসকলে যদি এইটো অভিপ্ৰায় কৰে তেতিয়াহ'লে আমাৰ পৰিদৰ্শকৰ কাৰণে অসুবিধা নহয় কিয় যে আমি খালি এইটোহে চাওঁ যে এম আৰ বি কিমান মেনশ্যন আছে এম আৰ বি ইনক্লুডিং অল টেক্সেছ তাত এইটো চোৱা নহয় যে এম আৰ বিটোত আমি চাওঁ যে মেক্সিমাম ৰিটেইল প্ৰাইচ গ্ৰাহকজনে মেক্সিমাম ৰিটেইল প্ৰাইচৰ ওপৰত পাব পাৰে হয় হয় এখেতসকলে ওৱান আমি অফাৰো দিছোঁ হয় হয় এখেতসকলে দেখাইছে এইটো যে 199ত এখেতসকলে 100 ৰ অফাৰ দিছে কিন্তু গ্ৰাহকৰ পৰা লৈছে মানে 900 টকা অধিক মানে 999 কিন্তু গ্ৰাহকক দেখাইছে যে অনলি 999 আমি গোটেই প্ৰডাক্টখিনি চেক কৰিলোঁ অকল যিটো টেডি বিয়াৰ আছিলে সেই টেডি বিয়াৰটোতেই মানে সেই যিটো চফ্ট টেডি বুলি কয় সেই তাতহে অকল এম আৰ বিটো মানে বিসংগতি পোৱা গৈছিলে আৰু এই ধৰণত আমি সেইকেইটা অভিগ্ৰহণ কৰা চিজ কৰা হ'ল চিজ কৰি বিভাগে হৈ যিখিনি কৰিব সেইখিনি কৰিম আমি 999 টকাত বিক্ৰী কৰি থকা বুলি তেখেতসকলে নিজে স্বীকাৰ কৰিছে সেইটো তেখেতলোকৰ ভুল হোৱা বুলি কৈছে আৰু ভুল হোৱা কথাখিনিকে তেখেতসকলে আমাক লিখিত হিচাপত দিব আমি তেওঁলোকক এখন ছাৰ্ভিচ অফ ডিচিশ্যন পঠাম তাৰপাছত তেখেতসকলৰ যিখন বোৰ্ড অফ ডাইৰেক্টৰ আছে সেই হিচাপত যিটো ফিজ হয় বা তেখেতসকলে এনেকুৱা হ'বৰে ডিপাৰ্টমেণ্টেল তেওঁলোকে কম্পাউণ্ড কৰিব পাৰে তেওঁলোকে কোৰ্টতে যাব পাৰে তেখেতসকলে নিজৰ কথাখিনি ক'বৰ কাৰণে আমাৰ বিভাগীয়ভাৱে যদি নকয় তেওঁলোকে কোৰ্ট যাব পাৰে ফাইনটো তেখেতসকলৰ ফাইনটো তেতিয়া হয় যে যদি তেওঁলোকে নিজৰ ভুলটো স্বীকাৰ কৰে
আৰু আমাৰ তাতে যদি ক'ব বিচাৰে যে এইটো মই মই কোৰ্টত যাব নিবিচাৰোঁ যে বিভাগীয়ভাৱে মই মোৰ ভুলটো মানি লৈছোঁ, গতিকে মোৰ যিখিনি আপোনালোকৰ ফাইন হয় সেই ফাইনটো আমি দিবলৈ সাজু আছোঁ। এখেতে ক'লে নহ'ব, এখেতো বোৰ্ড অফ ডিৰেক্টৰ যিখিনি নমিনেটেড ডাইৰেক্টৰ আছে তেওঁলোকৰ কোনোবাই ক'ব লাগিব, এখেতো মেনেজাৰ হয়। আমি আৰু আপোনালোকে মন্তব্য শুনিলে, ইতিমধ্যেই ছুপাৰ মাৰ্কেটৰ বিশাল মেগামাৰ্টৰ অভিযানকাৰী দলে উপস্থিত হৈ এনেদৰে চলাইছে অভিযান। আৰু এই মুহূৰ্তত আমাৰ সাংবাদিক অভিজিৎ আছে যি ফোনযোগে সংযুক্ত হৈ আছে, মই অভিজিতৰ সৈতে সংযোগ স্থাপন কৰিব বিচাৰিছোঁ। হয় অভিজিৎ, যিহেতু বিশাল মেগামাৰ্টত ইতিমধ্যে যি টাইম এইটেই সমগ্ৰ ঘটনা ফাদিল কৰিছিল, তাৰ পাছতেই অভিযানকাৰী দল উপস্থিত হৈছে, অভিযানকাৰী দল উপস্থিত হৈ অভিযান চলোৱা দেখিবলৈ পোৱা গৈছে, এই সন্দৰ্ভত আপোনাৰ হাতত অধিক তথ্য আছে নেকি? চাওক, আচলতে শ্বপিং মলসমূহত গ্ৰাহকৰ পৰা যি লুণ্ঠন এয়া কোনো নতুন কথা নহয়, আৰু গুৱাহাটীৰ প্ৰায়কেইটা শ্বপিং মলতে দেখা যায় এনে নতুন ঘটনা। আমি গ্ৰাহকৰ পৰা বহু অভিযোগ আচলতে আমি লাভ কৰোঁ, কিন্তু যোৱাকালি এগৰাকী গ্ৰাহকে দিছপুৰৰ ছুপাৰ মাৰ্কেট চিটৰ নতুন যিখন বিশাল ছুপাৰ মাৰ্কেট সেই বিশাল মেগামাৰ্টত তেওঁ বজাৰ কৰিবলৈ গৈছিল, আৰু বজাৰ কৰাৰ পাছত প্ৰায় 4-5 হাজাৰ টকা তেওঁ বজাৰ কৰিছিল, আৰু বজাৰ কৰা অন্তত যিটো পুতলা তেওঁ ক্ৰয় কৰিছিল আৰু পুতলাটোৰ মূল্য আছিল 199 টকা, যাৰ পাছত তেওঁ দেখা গৈছিল যে বিল কৰাৰ সময়ত পুতলাটোৰ মূল্য দেখা গৈছিল যে 999 টকা, আৰু ইয়াৰ পাছতে গ্ৰাহকগৰাকীয়ে তাত থকা বিশাল মেগামাৰ্টৰ যিগৰাকী মেনেজাৰ সেই মেনেজাৰগৰাকীক তেওঁ অভিযোগ দিছিলে আৰু তেওঁলোকৰ যি ভুল সেই ভুল তেওঁলোকে স্বীকাৰ কৰিছিলে। কিন্তু আমি টাইমেটৰ আমি সেই স্থানত আমি উপস্থিত হৈ গৈ আমি দেখিছিলোঁ যে সমগ্ৰ যিটো আচলতে তেওঁলোকৰ যিটো লুণ্ঠন সেই লুণ্ঠন এয়া কোনো নতুন নাছিল, পূৰ্বৰ পৰা তেনে এক লুণ্ঠন চলিছে বুলি আমি বিভিন্ন মহলত আমি অভিযোগ লাভ কৰিছিলোঁ, আৰু ইয়াৰ পাছত আমি যোৱাকালি আমি ঘটনাস্থলীত আমি উপস্থিত হৈছিলোঁ। আমি উপস্থিত হৈ মেনেজাৰক আমি অনুৰোধ জনাইছিলোঁ যে সমগ্ৰ যিটো লুণ্ঠন প্ৰক্ৰিয়া এই লুণ্ঠন প্ৰক্ৰিয়াত আচলতে আমি কোনে সহযোগ কৰিছে, এই সমগ্ৰ ঘটনাখিনি আচলতে আপুনি ক'ব লাগে বা এই সমগ্ৰ ঘটনাত আচলতে ক'ৰবাত নহয় ক'ৰবাত কোনোবা জড়িত হৈ আছে নে নাই। কিন্তু আমি অন কেমেৰা আমি ধৰা পেলাইছিলোঁ যে 199 টকা সামগ্ৰীটো আচলতে কিদৰে 999 টকাত আচলতে বিক্ৰী হৈছিলে এই সমগ্ৰ ঘটনাটো আমি ধৰা পেলাইছিলোঁ। কিন্তু আজি আচলতে এই সমগ্ৰ ঘটনাটো পোহৰলৈ অহাৰ পাছতেই আজি দেখা গৈছে যে আজি বৈধ পৰিমাণ বিজ্ঞান নিয়ন্ত্ৰক পৰিদৰ্শকৰ নেতৃত্বত এটা দলে বিশাল মেগামাৰ্টত তেওঁলোকে অনুসন্ধান চলাইছিলে, আৰু তেওঁলোকে অনুসন্ধান চলোৱাৰ পাছত সমগ্ৰ যিটো আচলতে বিশাল মেগামাৰ্টত চলি থকা যিটো কাহিনী সেই সমগ্ৰ কাহিনীটো তেওঁলোকে হাতেলৈতে ধৰা পেলাইছে। তেওঁলোকে পোহৰলৈ আনিছে যে 199 টকা যিটো পুতলা সেই পুতলা এতিয়াও বিশাল মেগামাৰ্টত দেখা পাইছে, আৰু তাৰ লগে লগে তেওঁলোকে এই সমগ্ৰ ঘটনাটো পোহৰলৈ অহাৰ পাছতে বিশাল মেগামাৰ্ট কৰ্তৃপক্ষলৈ তেওঁলোকে জাননী জাৰি কৰিছে, আৰু ঘটনাস্থলীতে তেওঁলোকে যি কেইজন বিষয়া তাত উপস্থিত হৈছিল সেই বিষয়াকেইগৰাকীয়ে এই সমগ্ৰ কৰ্মকাণ্ডটো দেখি তেওঁলোকে আচৰিত হৈ পৰিছিল, আৰু আচৰিত হোৱাৰ পাছতে তেওঁলোকে জাননী জাৰি কৰিছে, কৰ্তৃপক্ষলৈ জাননী জাৰি কৰিছে, আৰু বিভাগীয়ভাৱে আচলতে যিখিনি ব্যৱস্থা ল'ব পৰা যায় সেই সমগ্ৰ ব্যৱস্থাখিনি তেওঁলোকে ল'ব। কিন্তু মই পুনৰ কৈছোঁ যে টাইম এটত এই বাতৰি সম্প্ৰচাৰ হোৱাৰ পাছতেই আচলতে বিশাল মেগামাৰ্ট কৰ্তৃপক্ষৰ এই যি কুকাণ্ড এই কুকাণ্ড ফাদিল হৈছিল, আৰু ফাদিল হোৱাৰ পাছতে ৰাজ্যজুৰি প্ৰতিক্ৰিয়া দেখা গৈছিল, আৰু আজি বিশাল মেগামাৰ্টত আচলতে চৰকাৰৰ এই বিষয়াৰ দলটোৱে তেওঁলোকে অভিযান চলাইছিল, আৰু অভিযানকালত দেখা গৈছে যে যি বিসংগতি এই বিসংগতি কিন্তু আজিও দেখা গৈছে, তেওঁলোকলৈ জাননী জাৰি কৰিছে নেত্ৰ এই মৰি অফিচত আছে যে এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ সবিশেষ জনোৱাৰ বাবে। গুৱাহাটী ছুপাৰ মাৰ্কেটৰ বিশাল মেগামাৰ্টত এনেদৰে অভিযান চলোৱা হৈছে, বৈধ পৰিমাণ বিজ্ঞান নিয়ন্ত্ৰক পৰিদৰ্শকে চলাইছে অভিযান। কালতে ধৰা পৰিছে বিশাল মেগামাৰ্টৰ সামগ্ৰী বিক্ৰীত বিসংগতি, 199 টকাৰ পুতলা 999 টকা যিহেতু বিক্ৰী কৰা হৈছিল, আৰু তাৰ পাছতে বৈধ পৰিমাণ বিজ্ঞান নিয়ন্ত্ৰক পৰিদৰ্শকে অভিযান চলাইছে ছুপাৰ মাৰ্কেটৰ বিশাল মেগামাৰ্টত।